চাওক, মঙলদৈৰ যিটো ঘটনা সংঘটিত হৈছে এইটো এটা পৰোক্ষভাৱে চৰকাৰী পৃষ্ঠপোষকতাতেই ঘটনাটো সংঘটিত হৈছে। বিদ্যালয়ত মুকলিকৈ পিষ্টল আৰু বন্দুকৰ প্ৰশিক্ষণ দিয়া হৈছে। বৰ্তমান কি কয়, এখন শান্তিৰ অসম, শান্তিৰ অসমত যিটো আইনৰ ব্যৱস্থা, তাৰ সেই আইনৰ ব্যৱস্থা থকাৰ মাজতেই এতিয়া কি হৈছে যে ইয়াত বিদ্যালয়ত অস্ত্ৰ প্ৰশিক্ষণ দিয়া হয়, যি সময়ত গৰমৰ বন্ধৰ সময়ত কোনো কোনো অনুষ্ঠান প্ৰতিষ্ঠানে বিদ্যালয়ত বিনামূলীয়া পাঠদানৰ কাৰ্যসূচী চলাই আছে, সেই সময়ত আকৌ চৰকাৰী পৃষ্ঠপোষকতাত এনেদৰে বন্দুক পিষ্টলৰ প্ৰশিক্ষণ দিয়া হয়। এই বন্দুক পিষ্টলৰ প্ৰশিক্ষণ দিবৰ কাৰণে ইমানবোৰ বন্দুক পিষ্টল আহিল ক'ৰ পৰা? চৰকাৰৰ বিৰুদ্ধে যদি কোনো ব্যক্তিয়ে, কোনো দল সংগঠনৰ বিষয়ববীয়াই, যদি দল সংগঠনৰ নেতাই যদি চৰকাৰৰ বিৰুদ্ধে মাত মাতে, তেতিয়াহ'লে এন এছ এ লগায়, এন এছ এৰ অধীনত এন আই এ লগায় তেওঁলোকক গ্ৰেপ্তাৰ কৰে। কোনোবা ফেচবুকত লিখিলেও আমি দেখিছোঁ যে এন এছ এৰ অধীনত গ্ৰেপ্তাৰ কৰে। কিন্তু আজি মুকলিকৈ এনেধৰণৰ অস্ত্ৰ প্ৰশিক্ষণ দিয়াৰ পিছতো এতিয়ালৈকে যিসকলে এই কাৰ্য তাতে কৰিলে, যিয়ে এই প্ৰশিক্ষণ দিলে, যিসকলে তাত এই অনুষ্ঠানটো তাত পৰিচালনা কৰিলে, বজৰং দল বুলি আমি জানিছোঁ যে তেওঁলোকৰ বিৰুদ্ধে এতিয়ালৈকে এন এছ এ লগাই কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই? আজি আৰক্ষীয়ে কিদৰে তাত অনুমতি দিলে এনেদৰে অস্ত্ৰ তাত বন্দুক পিষ্টলৰ তাত প্ৰশিক্ষণ দিবৰ কাৰণে? আৰক্ষীয়ে তাত অনুমতি দিয়াৰ কাৰণে, এনে কাৰ্য কৰিবৰ কাৰণে যিসকলে অনুমতি দিছে তেওঁলোকৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই? আমি বিজেপিয়ে কৈ থকা আমি শুনিছিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ থকা শুনিছিলোঁ যে মাদ্ৰাজাৰ ভিতৰত অস্ত্ৰ প্ৰশিক্ষণ দিয়া হয়। যদি মাদ্ৰাজাৰ ভিতৰত অস্ত্ৰ প্ৰশিক্ষণ দিয়া হয়, তেনেধৰণৰ কিবা প্ৰমাণ আছে তাৰ বিৰুদ্ধে ব্যৱস্থা লৈছে, ঠিক আছে। কিন্তু ৰাইজে দেখা নাই আজিলৈকে মাদ্ৰাজাৰ ভিতৰত অস্ত্ৰ প্ৰশিক্ষণ দিয়া এনেধৰণৰ কাৰ্য দেখা নাই। কিন্তু এতিয়া ৰাইজে কি দেখিলে, যে বিদ্যালয়ত এনেধৰণে মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ দি থকাহে দেখা পাইছে। গতিকে এই যি কাৰ্য সম্পাদন হৈছে, ইয়াত পৰোক্ষভাৱে চৰকাৰৰ পৃষ্ঠপোষকতা এইকাৰণে আছে বুলি ভাবিছোঁ যে যিহেতুকে আগন্তুক 2024ৰ লোকসভা নিৰ্বাচন আছে, এই লোকসভা নিৰ্বাচনৰ বৈতাৰণী পাৰ হ'বৰ কাৰণে বিজেপিৰ হাতত আৰু কোনো ইছ্যু নাই। উন্নয়নৰ কথা তেওঁলোকৰ ক'ব পৰাকৈ তেওঁলোকৰ হাতত কোনো ইছ্যু নাই। তেওঁলোকে সাম্প্ৰদায়িক এক পৰিৱেশৰ সৃষ্টি কৰি, এক বিষাক্ত পৰিৱেশৰ সৃষ্টি কৰি এনেধৰণে নিৰ্বাচনটো তেওঁলোকে পাৰ কৰিব বিচাৰিছে। বিজেপি আৰু আৰ এছ এছে 24ৰ নিৰ্বাচন পাৰ কৰিবৰ কাৰণে এনেধৰণৰ কিছুমান, তেওঁলোকৰ অধীনৰ কিছুমান শাখাৰ জৰিয়তে এনেধৰণে এই কাৰ্য সম্পাদন কৰিছে, আৰু এই যি তেওঁলোকৰ সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ কাৰণে তেওঁলোকে যি প্ৰচেষ্টা হাতত লৈছে, এই কাৰ্য কেতিয়াও অসমবাসীয়ে সম্পূৰ্ণ হ'ব নিদিয়ে আৰু এই কাৰ্য কেতিয়াও সফল হ'বলৈ আমি নিদিওঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।